নমস্কাৰ বন্ধুসকল, আজি আমি ভাঙা দেৱী খ্যাত খেতেকাইৰ হোটেলত আৰ্ট কৰিব আহিছোঁ আৰু সম্পূৰ্ণ হোটেলৰ ডিজাইনটো মই নিজে দিয়া। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব আৰু নতুনকৈ যে মোৰ চেনেলটোত আহিছে তেতিয়াহ'লে এবাৰ ছাবস্ক্রাইব কৰি দিব। Till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go.